নমস্কাৰ আজি মই আপোনালোকক এই বিভিন্ন বাবে প্ৰয়োজন হোৱা সামগ্ৰীসমূহ দেখুৱাব বিচাৰিছোঁ মই আপোনালোকক যিখিনি সামগ্ৰী দেখুৱাম এই সামগ্ৰীখিনি ক্ৰয় কৰি আপোনালোকে কেকৰ ব্যৱহাৰ আৰম্ভ কৰিব পাৰিব প্ৰথমে চাওক মই আপোনালোকক কেইটামান ষ্টীলৰ বাতি দেখাইছোঁ এনেকুৱা বাতি বহুত জৰুৰী কেক বেটাৰ তৈয়াৰ কৰিবলৈ বা হুইপ ক্ৰীম ঠিক কৰিবলৈকো এনেকুৱা বাতি প্ৰয়োজন হয় আপোনালোকে ক্ৰয় কৰিলে সদায় ষ্টীলৰ ডাঙৰ বাতি ক্ৰয় কৰিব কাঁচৰ বাতি কেতিয়াও ক্ৰয় নকৰিব কিয়নো কেতিয়াবা কাঁচৰ বাতি পৰি গ'লে ভাগি যোৱাৰ সম্ভাৱনা থাকে মই আপোনালোকক যিখিনি সামগ্ৰী দেখুৱাম সেই সামগ্ৰীখিনি ইচ্ছা কৰিলে আপোনালোকে ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত গৈ তাত মই লিংক দি থৈছোঁ সেই লিংকত গৈ ক্ৰয় কৰি ল'ব পাৰিব এইবাৰ আমাক এনেধৰণৰ কিছুমান কেক মল্ডৰ প্ৰয়োজন হ'ব হাৰ্ট শ্বেপ স্কুৱাৰ শ্বেপ আৰু ৰাউণ্ড শ্বেপটো আপোনালোকে নিকিনিলেও হ'ব কিয়নো ঘৰতে কুকাৰ হওক কাঁহৰ চচ হওক ভাতৰ চচ হওক তেনেকুৱা ধৰণৰ ৰাউণ্ড বস্তু থাকেই বা টিফিনৰ বাতি হওক গতিকে ৰাউণ্ড শ্বেপটো ক্ৰয় নকৰিলেও হ'ব কিন্তু হাৰ্ট শ্বেপ আৰু এনেকুৱা স্কুৱাৰ শ্বেপ নি ল'ব মই সাধাৰণতে কেক মল ব্যৱহাৰ নকৰোঁৱেই কিয়নো কেক মলসমূহৰ উচ্চতা একেবাৰে কম থাকে এনে মল ব্যৱহাৰ কৰি কেক বনালে কেতিয়াবা কি হয় কেকটো যদি বেছি ফুলি উঠে তেতিয়াহ'লে কেকৰ বেটাৰসমূহ ইয়াৰ পৰা নিগৰি পৰে গতিকে মই খুব কমেইহে এনেকুৱা কেক মল ব্যৱহাৰ কৰোঁ এই ভিডিঅ'টো প্ৰথম অংশতে আপোনালোকে দেখিছে যে মই কেক তৈয়াৰ কৰোঁতে কি ব্যৱহাৰ কৰোঁ তাত তিনিটা কুকাৰ আছে এটা চাহৰ চচ আছে এটা ভাতৰ চচ আছে আৰু এটা টিফিন আছে গতিকে আপোনালোকে কেক মল নিকিনা কৰিও ঘৰত থকা সামগ্ৰীয়ে আপোনালোকে কেক তৈয়াৰ কৰিব পাৰে সেইটো হৈছে আটাইতকৈ প্ৰয়োজনীয় বস্তু কেক তৈয়াৰ কৰোঁতে এই হেণ্ড ব্লেণ্ডাৰডাল ব্যৱহাৰ নকৰিলে নহয়েই আপোনালোকে ক্ৰয় কৰিলে ভাল কোম্পানীৰ বেছি ৱাটৰ হেণ্ড ব্লেণ্ডাৰ ক্ৰয় কৰিব এতিয়াও কম ৱাটৰ হেণ্ড ব্লেণ্ডাৰ ক্ৰয় নকৰিব সেইখন হৈছে কেক টাৰ্ণ টেবুল আৰু ইয়াক আমি যেতিয়া কেকটো সজাওঁ তেতিয়া ব্যৱহাৰ কৰোঁ আপোনালোকে বজাৰত 4 টকামানৰ টাৰ্ণ টেবুল পাব তাৰে এখন হৈছে কাঁচৰ কাঁচৰখন কিন্তু ভাগি যোৱাৰ সম্ভাৱনা থাকে মই দেখুৱা এইখনৰ দৰেও আপোনালোকে টাৰ্ণ টেবুল পাব এইখন দেখিবলৈ মেটেলৰ দৰে কিন্তু মেটেল নহয় ই ফাইবাৰৰ হয় আৰু ইয়াৰ ওজন বহুত বেছি আৰু এইখনো বহুতেই ভাল তাৰপিছত আপোনালোকে পাব প্লাষ্টিকৰ প্লাষ্টিকৰখন পৰাপক্ষত আপোনালোকে নিকিনিবই যদি আপোনালোকে ঘৰত কেতিয়াবাহে কেক তৈয়াৰ কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে ক্ৰয় কৰিব পাৰে দামী কিনা কোনো যুক্তি নাই কিন্তু যদিহে ব্যৱসায় ভিত্তিত আপোনালোকে কৰিব বিচাৰিছে তেতিয়াহ'লে প্লাষ্টিকৰ টাৰ্ণ টেবুল কেতিয়াও নিকিনিব ই ভালদৰে নুধুৱে আৰু আপোনালোকে পাব এখন ষ্টীলৰ যিখন আটাইতকৈ বেষ্ট মোৰ তেনেকুৱা ষ্টীলৰখন নাই কিন্তু সেইখন বহুত ভাল টাৰ্ণ টেবুল হয় আৰু আমাক লাগিব এটা মিক্সাৰ গ্ৰাইণ্ডাৰ কিয়নো কেকত দিয়া চেনিখিনি আমি গুড়ি কৰি ল'বই লাগিব তাৰ কাৰণে আপোনালোকে 1000 ৱাটৰ এটা ভাল মিক্সাৰ গ্ৰাইণ্ডাৰ কিনি ল'ব এইবাৰ চাওক কেক সজাবৰ বাবে আমাক এনেকুৱা কিছুমান নজলৰ প্ৰয়োজন হ'ব মই নজলৰ ওপৰত আপোনালোকক পিছত এটা বেলেগ ভিডিঅ' দিম আপোনালোকে ক'ৰবাত অনলাইনত দেখিলোঁ বুলিয়ে বা কোনোবাই ক'লে বুলিয়ে 11 নজল কিনি নল'ব কিছুমান নজলৰ একো ইউজেই নহয় মোৰ ওচৰত বহু ধৰণৰ নজল আছে যিসমূহ মই আজিলৈকে ইউজ কৰি পোৱাই নাই কেইটামান একেবাৰে কমন নজল আছে সেইকেইটাৰ ওপৰত মই বেলেগ এটা ভিডিঅ' বনাম সেই ভিডিঅ'টো চাই আপোনালোকে সেই ধৰণৰহে নজল কিনিব এনেকুৱা এখন চালনী কিনি ল'ব যিহেতু আমাক ময়দা বা শুকান সামগ্ৰীসমূহ আমি চালিয়ে ব্যৱহাৰ কৰিব লাগিব এনেকুৱা দুখন নাইফ কিনি ল'ব মই যিখন বাঁহতত লৈ আছোঁ মানে যিখন আপোনালোকে চুটি দেখিছে সেইখনৰ প্ৰয়োজনীয়তা বেছি পাৰিলে আপোনালোকে তাৰহে দুখন কিনিব এখন দীঘল কিনিব আৰু এখন অলপ চুটি কিনিব আৰু এনেকুৱা এখন নাইফ কিনি ল'ব পাৰিলে আপোনালোকে এখন দীঘল নাইফে কিনি ল'ব কিয়নো আমি কেকটো আইচিং কৰাৰ আগত সদায় তাক আমি 3টা লেয়াৰ কাটিব লাগে গতিকে সেই লেয়াৰটো কৰিবৰ বাবে আপোনালোকে দীঘল নাইফ কিনি ল'ব তাৰপিছত চাওক এনেকুৱা এডাল মেনুৱেল হেণ্ড ব্লেণ্ডাৰ কিনি ল'ব কেকৰ ঘোলখিনি মিক্স কৰিবলৈ খুব সুবিধা হয় এনেকুৱা ধৰণৰ 4খনমান চিলিকন স্পাটুলা কিনি ল'ব দুখন একেবাৰে সৰু কিনিব যি দুখনে আপোনালোকে কালাৰ মিক্স কৰিব পাৰিব আৰু দুখন ডাঙৰ কিনি ল'ব আমাক লাগিব এনেধৰণৰ স্ক্ৰেপাৰ এই স্ক্ৰেপাৰ ব্যৱহাৰ কৰি আপোনালোকে কেকটো খুব ধুনীয়াকৈ সমান কৰিব পাৰিব আৰু এয়া হৈছে চিলিকন ব্ৰাছ আপোনালোকে এইটো ব্যৱহাৰ কৰি কেকৰ ওপৰত খুব ধুনীয়াকৈ চিজাৰ চিজাৰখিনি আপোনালোকে দিব পাৰিব আৰু লাগিব আমাক এনেকুৱা ধৰণৰ দুখন পেচি ফ্লাৱাৰ ষ্টেম মেজাৰিং স্পুন এটা সৰু স্প্ৰে বটলো আমাক দৰকাৰ হ'ব আৰু দৰকাৰ হ'ব আমাক এনেধৰণৰ জেল কালাৰ আপোনালোকে সদায় জেল কালাৰ আৰু পাউডাৰ কালাৰহে ব্যৱহাৰ কৰিব কেতিয়াও লিকুইড কালাৰ ব্যৱহাৰ নকৰিব লিকুইড কালাৰ ব্যৱহাৰ কৰিলে হুইপ ক্ৰীমখিনি ঢিলা হৈ যায় গতিকে আপোনালোকে জেল কালাৰ বা পাউডাৰ কালাৰ যদি ব্যৱহাৰ কৰে তেতিয়াহ'লে সেই সমস্যাটো নাপায় কেক বেছবৰ্ডৰো আমাক প্ৰয়োজন হ'ব কেকটো তৈয়াৰ কৰিবৰ বাবে আমাক আৰু দৰকাৰ হ'ব হুইপ ক্ৰীম মই হুইপ ক্ৰীম সাধাৰণতে ডিলাইট আৰু টপলাইটে ব্যৱহাৰ কৰোঁ কেক ডিজাইন কৰিবৰ বাবে আমাক প্ৰয়োজন হ'ব এনেকুৱা পাইপিং বেগ যিকোনো কেইটামান ফ্ৰিজ ব্ৰাছ বেছিকৈ সাধাৰণতে
মেংগো, পাইনাপল আৰু অৰেঞ্জৰে ব্যৱহাৰ কৰা হয়। গতিকে আপোনালোকে এই তিনি ধৰণৰ কাটাৰ কিনিব। আমাক দৰকাৰ হ'ব এনেকুৱা ধৰণৰ কেইটামান কাটাৰ, আৰু এই কাটাৰকেইটা আপোনালোকে যেতিয়া ফণ্ডাম কেক তৈয়াৰ কৰিব তেতিয়াহে ব্যৱহাৰ হয়। আৰু এনেকুৱা ধৰণৰ চিলিকন মোল্ডৰ প্ৰয়োজন হয়, বিশেষকৈ হাৰ্ড শ্বেপৰ বেছি প্ৰয়োজন হয়। গতিকে আপোনালোকে সৰু ডাঙৰ চাই আপোনালোকে কেইটামান এনেধৰণৰ চিলিকন মোল্ডো কিনি ল'ব, আৰু গোটেইকেইটা সমান চাইজৰ আমি কিনিব। সৰুৰ পৰা ডাঙৰলৈ তিনি চাৰিটামান কিনি ল'লেই হ'ব। এইটো হৈছে মিল্ক কোট। ইচ্ছা কৰিলে আপোনালোকে এইটো কিনিবও পাৰে বা নিকিনিবও পাৰে, কোনো কথা নাই। মই এইটো সাধাৰণতে গৰম দিনত ব্যৱহাৰ কৰোঁ, যিহেতু গৰম দিনত কৃত্ৰিমসমূহ গলি যোৱাৰ চান্স থাকে। তাৰ কাৰণে মই তাৰ ভিতৰত মই পানী ভৰাই দিওঁ। পানী ভৰাই তাৰপিছত মই ফ্ৰিজত থৈ দিওঁ, আৰু ফ্ৰিজত থৈ দিয়াৰ লগে লগে ঠাণ্ডা হৈ থাকে, মানে পানীখিনি এই গোটেই পথটো ঠাণ্ডা কৰি ৰাখে। গতিকে মই বহুত দেৰিলৈকে ইয়াৰ ভিতৰত মই হুইপিংসমূহ ৰাখি আৰু বিক কৰিব পাৰোঁ। গতিকে আৰু আপোনালোকে এনেকুৱা ধৰণৰ মেজাৰমেণ্ট কাপ ইচ্ছা কৰিলে ল'ব পাৰে, নল'বও পাৰে। মই সাধাৰণতে ব্যৱহাৰ নকৰোঁ, কিন্তু কেতিয়াবা চেনি টেমাটোৰ পৰা উলিয়াবলৈ বা ময়দাখিনি উলিয়াবলৈ তাৰ কাৰণেহে এনেকুৱা ধৰণৰ মই কাপ ব্যৱহাৰ কৰোঁ। লগতে এখন কাটা চামুচৰো প্ৰয়োজন হ'ব, আৰু প্ৰয়োজন হ'ব এটা ৱেট মেচিন। চাওক, মই এই ৱেট মেচিনটো ব্যৱহাৰ কৰোঁ। আৰু আপোনাৰ এই ব্যৱহাৰ সম্পূৰ্ণ লাভ লোকচান এই মেচিনটোৰ ওপৰতে নিৰ্ভৰশীল। ব্যৱহাৰ ভিত্তিত কেক তৈয়াৰ কৰিবলৈ কেতিয়াও কাপ ব্যৱহাৰ নকৰিব, সদায়ে আপোনালোকে ওজন জোখা যন্ত্ৰই ব্যৱহাৰ কৰিব। তেনেহে আপোনাৰ সম্পূৰ্ণ ব্যৱহাৰটোত কিমান লাভ হ'ল, কিমান লোকচান হয়, ই আপোনাক সঠিক হিচাপ দিব। কিন্তু আপোনালোকে কাপ ব্যৱহাৰ কৰি কেতিয়াও লাভেই হৈছে নে লোকচানেই হৈছে আপোনালোকে উলিয়াব নোৱাৰিব। আমাক এটা ফ্ৰিজৰ প্ৰয়োজন হ'ব, ফুডখিনি ষ্ট'ৰ কৰি ৰাখিবৰ বাবে আমাক এটা ফ্ৰিজৰ প্ৰয়োজন হ'ব। এই সকলোবিলাকৰ উপৰিও আমাক প্ৰয়োজন হোৱা আন এটা অতি দৰকাৰী বস্তু হৈছে অ'ভেন। ইয়াতে এটা প্ৰশ্ন আহে যে মাইক্ৰ'ৱেভ কিনিম নে অটিজি কিনিম। আপোনালোকক মই উপদেশ দিওঁ যে সদায় অটিজিয়ে কিনিব। যদি আপোনালোকে ব্যৱহাৰ ভিত্তিক কৰিম বুলি ভাবিছে তেনেহ'লে সদায় অটিজিয়ে কিনিব। মাইক্ৰ'ৱেভ কিনিলেও আপোনালোকে চ'লো মাইক্ৰ'ৱেভ কেতিয়াও নিকিনিব। চ'লো মাইক্ৰ'ৱেভত আপোনালোকে কেতিয়াও ভাল কেক তৈয়াৰ কৰিব নোৱাৰে। কনভেনশ্যন মাইক্ৰ'ৱেভ কিনিব পাৰে, কিন্তু আপোনালোকে তাত এটা দিনত কেইটা কেক বনাব তাৰ সলনি বেষ্ট হৈছে অটিজি কৰা। অটিজিত আপোনালোকে চাৰিটা পাঁচটালৈকে কেক একেবাৰতে আপোনালোকে তৈয়াৰ কৰিব পাৰিব। এইসমূহেই হৈছে সামগ্ৰী যিসমূহ আমাক কেক ব্যৱহাৰ কৰিবৰ বাবে প্ৰয়োজন হয়। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই বুজিব পাৰিলে যে কেক ব্যৱহাৰৰ বাবে আমাক কি ধৰণৰ সামগ্ৰীৰ প্ৰয়োজন হ'ব, আৰু নিশ্চয় আপোনালোকে এটা আইডিয়াও কৰিব পাৰিলে যে আপোনালোকৰ কিমান টকাৰ ভিতৰত এই সামগ্ৰীখিনি আপোনালোকে ক্ৰয় কৰিব পাৰিব। আৰু আপোনালোকৰ বহুতৰে মনত হয়তো এটা প্ৰশ্ন ৰৈ গৈছে যে মই কি অটিজি ব্যৱহাৰ কৰোঁ। মই মৰ্টি ৰিচাৰ্জৰ 52 লিটাৰ অটিজিটো ব্যৱহাৰ কৰোঁ। তাত মই 1 পাউণ্ডৰ কেক একেলগে 5টা তৈয়াৰ কৰিব পাৰোঁ, আৰু 2 পাউণ্ডৰ কেক আপোনালোকে বাকী যদিহে আপোনালোকে হাৰ্ড শ্বেপৰ দিয়ে, স্কুৱাৰ শ্বেপৰ দিয়ে, ৰাউণ্ড শ্বেপৰ দিয়ে, বাকী শ্বেপ অনুসৰি আপোনালোকে 3টা 2 পাউণ্ডৰ কেক তৈয়াৰ কৰিব পাৰিব।